মিসেস বৰানী, আপোনাৰ বোৱাৰীক আজি চাওঁ বুলি ভাবি আহিছোঁ। এনেতো টাইমেই নাপাওঁ ন, অফিচৰ ইমান যে কাম। আজি সেইকাৰণে ভাবিলোঁ এপাক আপোনালোকৰ ঘৰৰ পৰা যাওঁহি বুলি। কিমান যে কাম নহয় মোৰ, অফিচ যাব লাগে, অফিচৰ পৰা আহি আকৌ ক্লাব যাব লাগে, মুঠতে মোৰ টাইমেই নাই। মিসেস শইকীয়ানী, টাইম যদি মিলাবই নোৱাৰে তেতিয়াহ'লে আহিবই নালাগিছিল। মিসেস বৰানী, আপোনাৰ বোৱাৰী চাব আহিছোঁ, আপুনি আকৌ মোক তেনেকৈ কৈছে? আপুনি কোৱাৰ কাৰণেহে মই তেনেকৈ কৈছোঁ। আপুনি দেখোন কৈ আছে মোৰ একেবাৰে টাইম নাই, অফিচত যাব লাগে, অফিচৰ পৰা আহি আকৌ ক্লাব যাব লাগে, আকৌ মই কোৱাৰ কাৰণে বেয়াই পালে। হ'লেও তেনেকৈ ক'লে বেয়া লাগে দিয়কচোন। বেয়া নাপাব দিয়ক, আপুনি কোৱাৰ কাৰণেহে কৈছোঁ। আৰু মোৰ বোৱাৰীনো কি চাব, একেবাৰে গাঁৱলীয়া বোৱাৰী, গাঁৱৰ ছোৱালী, গাঁৱৰ এচুকৰ পৰা আনিছোঁ, আপোনালোকৰ আগত চিনাকি দিবলৈ লাজ লাগে মোৰ। আপোনাক আকৌ মই ফ্ৰেণ্ডলিহে কৈছোঁ কথাবোৰ। ঐ, আপুনি দেখোন কৈ আছিলে মই গাঁৱলীয়া ছোৱালী একেবাৰে নানো, আনিলে টাউনৰ পৰাহে আনিম। পিছত আকৌ কিয় মান্তি হ'ল আপুনি? মোৰ মানুহজন আৰু মোৰ বেটাৰ কাৰণে, ৰিয়ানৰ পচন্দই হৈ গ'ল নহয় একেবাৰে প্ৰথম দেখোঁতেই। আৰু আমাৰ এখেতৰ কথাটো ক'বই নালাগে, কোম্পানী কিবা কামত গাঁৱলৈ গৈছিলে বাপেক পুতেক দুয়োটা, তাত যাওঁতে পচন্দ হৈ গ'ল নহয় তাই। তাৰ পৰা আহি মোক কৈ আছেহি তাইৰ নাম বোলে ৰাজশ্ৰী, ৰাজশ্ৰী আমাৰ ঘৰৰ বোৱাৰী হ'ব, তাই বহুত ধুনীয়া দেখিবলৈ আৰু গুণৱতী বোৱাৰী, কিমান কথা কৈ আছিলে নহয় মোক। মোৰতো তাইক পচন্দই হোৱা নাছিলে, মই চাম নহয় তাই এইখন ঘৰ কেনেকৈ উপযুক্ত বোৱাৰী হয়। সেইবোৰ একোৱে বুজি নাপাব দেখোন, আপুনি ভালদৰে বুজাব লাগিব আকৌ মিছেছ বৰানী। আপুনি দেখোন আপোনাৰ গাঁৱলীয়া বোৱাৰীক বহুত শিকাব লাগিব। ধৰি লওক আপুনি এখন স্কুল খুলিছে, সেই স্কুলখনৰ আপুনি টিচাৰ, তাইতো চহৰৰ আওভাও একোৱে বুজি নাপাব ন। তাকেও মামা, আলহী আহিছে আৰু মই ঘৰৰ মানুহজনেই গম নাপাওঁ। তুমি নেকি মিষ্টাৰ বৰা আৰু মিছেছ বৰানী বোৱাৰী? অঁ হয়, আপোনাক আগতে ক'তো দেখা নাই যে, আপুনি ক'ৰ হয়নো? মই ইয়াৰে। আমাৰ যে ছাইডৰ বিল্ডিংটো, অঁ মামা সেইটো ঘৰৰে। দেখিছে মা, আমাৰ কাষৰ ঘৰৰে, অথচ মই চিনি নাপাওঁ। আপুনিতো আমাৰ ঘৰলৈ কেতিয়াবা আহিব লাগিছিলে ন, আহিলেহেঁতেন, মানে আপুনি চাগে কিবা টাইম চাইম মিলাব পৰা নাই নহয় জানো। আপুনি কিবা ডাঙৰ চাকৰি তাকৰি কৰে ন? অফিচত কৰোঁ। অঁ নাইচ, মোৰ হাতত ইমান টাইম চাইম নাথাকে নহয়, কাৰোবাৰ ঘৰলৈ কোনোবা আহিছে, কাৰোবাৰ ঘৰলৈ ন ছোৱালী আনিছে, মোৰ একেবাৰে চাবলৈ টাইম নাই। একচুৱেলি এইবোৰ খা খবৰ লৈ থাকিবলৈ মোৰ একেবাৰে টাইম নাই। অঁ বাইদেউ, আমাৰ মানে গাঁৱৰ মানুহৰ হাততো ইমান টাইম নাথাকে নহয়। আমাৰ গাঁৱলীয়া মানুহে, মতা মানুহবোৰে পথাৰত হাল বায় আৰু মৰণা মাৰে, কিমান যে কাম কৰে নহয়। আৰু মাইকী মানুহবোৰে পথাৰত ভূঁই ৰুৱে, আৰু ঘৰৰ কাম বনবোৰৰ কথাটো নকওঁৱেই। আৰু মাইকী মানুহবোৰে ধান কাটিবও জানে, মা খেতি কৰা মাহৰ মৰণা মৰা এইবোৰতো আছেই বাইদেউ। ইমানবোৰ কামৰ মাজতো আমাৰ গাঁৱৰ মানুহে কাৰোবাৰ ঘৰত যদি নবোৱাৰী আহে এপাক হ'লেও গৈ চাই আহেগৈ। এয়া আমাৰ গাঁৱৰ সংস্কাৰ বুলি ক'ব পাৰি, আমাৰ গাঁৱৰ নীতি নিয়ম বুলিও ক'ব পাৰি। হ'ব ৰাজশ্ৰী, তুমি এতিয়া তোমাৰ গাঁৱৰ নীতি নিয়ম সংস্কাৰ এইবোৰ শুনাই থাকিব নালাগে, জানো মই তোমাৰ গাঁৱৰ নীতি নিয়ম সংস্কাৰ এইবোৰৰ কথা। যোৱা, বাইদেউজনী আহিছে চাহ একাপ দিব লাগে, আকৌ লেকচাৰ মাৰি আছেহি। মিছেছ বৰানী, মই চাহ নাখাওঁ নহয়, মই কফিহে খাওঁ, তাই জানো কফি বনাব পাৰিব, গাঁৱলীয়া ছোৱালীয়ে ক'ত কফি বনাব পাৰে। নাই নাই নাখাওঁ দিয়া ৰাজশ্ৰী, তুমি কফি চফি বনাব নাজানা, তোমাৰ হাতৰ কফি কি খাম আৰু। বাইদেউ, কফি বনোৱাটোনো কি ডাঙৰ কথা, আজিকালিনো নজনা কথা কি আছে, কিবা এটা নাজানিলে দেখোন ইউটিউবত চাৰ্চ কৰিলে সকলোবোৰ আহিয়ে যায়। হ'ব, আপুনি কৈছে নহয় মোৰ হাতৰ কফিনো কি খাব বুলি, মই আপোনাক এনেকুৱা একাপ কফি বনাই খোৱাম, আপুনি জীৱনতো খোৱা নাই চাগে তেনেকুৱা কফি। ৱাও, ছেল্ফ কনফিডেন্স আছে মানে, যোৱাচোন যোৱা বনাই না, ময়ো খাই চাওঁ তোমাৰ হাতৰ কফি কাপ। ৰবাচোন বোৱাৰী, কথা এটা কওঁ, তুমিতো নতুন বোৱাৰী ন, এইখন ঘৰলৈ বিয়া হৈ অহা বেছিদিন হোৱা নাই, তুমি চাদৰ মেখেলা নহ'লে শাৰী এখন পিন্ধি থাকিব লাগিছিল, এই চুইদাৰযোৰ পিন্ধি আছা যে। আমি চহৰত থাকিলে কি হ'ল, আমিতো অসমীয়াই ন। বাইদেউ, মানে কথা এটা কওঁ, শাৰীখন অসমীয়া সাজপাৰত নপৰে নহয়, মইতো সেইবোৰ পিন্ধিহে বেছি ভাল পাওঁ, চাদৰ মেখেলা নহ'লে শাৰী চাৰী এইবোৰ। আৰু মায়েতো মোক বহুতবিলাকে দি পঠিয়াইছে, বহুত আছে মোৰ লগত, কিন্তু শাহুমায়ে মোক সেইবোৰ পিন্ধিবলৈ মানা কৰে, ইয়াত বোলে মানুহে চাদৰ মেখেলা পিন্ধি থাকিলে ভাল নাপায়, সেইকাৰণেহে আমাৰ বয়সৰ মানুহবিলাকে একেবাৰে চাদৰ মেখেলা নিপিন্ধে বুলি কৈছে। মাহঁতৰ বয়সৰ কথাটো অলপ বেলেগ আৰু, মানে কি ক'ব বিচাৰিছা হা? মই বুঢ়ী হৈছোঁ, মোৰ বয়স হৈছে। ঠিক আছে, আপুনি বহক, মই আপোনাৰ কাৰণে কফি বনাই আনো। অ'কে যোৱা। ৰাজশ্ৰী, ৰাজশ্ৰী। অঁ মা, আছো আহক। ৱাই মা, আজি আপুনি আমাৰ ৰুমলৈ আহিছে, আহক আহক বহকহি, নহ'লে বিছনাখনতে বহক, চহৰৰ পাৰ্টিবোৰ দেখিছা জানো তুমি, বাৰ্থডে পাৰ্টিয়ে হওক বা ৱেডিং পাৰ্টিয়ে হওক, এনিভাৰ্চাৰী পাৰ্টি এইবোৰ। নাই
বেলেগ দেখা নাই মানে, কিন্তু এবার দেখিছো আমার আকো বিয়ার পার্টিটো। পার্টিটো সরকে দিছে আর মানে মো গাঁৱৰ পৰা আনিলে যে, বেছি ডাঙরকে পতা নাছিলে বাৰু যিয়ে নহওক। সেইটো পার্টি দেখিছিলো আর। এতিয়া তুমি মোৰ লগত এঠাইলে যাব লাগিব। কত মা? এটা এনিভার্সারি পার্টি আছে, তাত যাব লাগিব। আর সেই পার্টিটো বহুত হাই ক্লাসৰ হয়, বহুত ধনী ধনী ঘৰৰ মানুহবোৰ থাকিব, গতিকে সাজ পোছাকবোৰ অকণমান ঠিক কৰিবা। মই তোমাক দিব আকৌ ইচ্ছাই কৰা নাছিলো নহয়। মিছেছ দত্তনীয়ে যি কৰিছে তোমাক নিবৰ কাৰণে কৈ আছে, সেইকাৰণে তোমাক লগ ধৰিলো আহি। অ', মোৰো মন গৈছে বাৰু। মই চহৰৰ এনেকুৱা হাই ক্লাছ পাৰ্টিবোৰ বা এনেকুৱা ডাঙৰ ডাঙৰ একো এইবোৰ দেখা নাই যে। মা, মই এনেকুৱাকে কুৰ্তি এটাকে পিন্ধি লওঁনে? কুৰ্তি পিন্ধিবা? ইমান হাই ক্লাছ পাৰ্টিত গাউন চাউন আছে নাই তোমাৰ হাতত? গাউন? সেইটো আকৌ কি? মই দেখোন সেইদিনা তোমাক শ্বপিং কৰি আনিয়ে দিছো বহুতবোৰ কাপোৰ, কিমান ধুনীয়া ধুনীয়া কুৰ্তি লেগিংছ কিমান বিলাক যে কিনি দিছিলো, তাৰ পৰা এযোৰ পিন্ধিলো আৰু। আৰু মোৰ ল'ৰাটো তোমাক বহুতবোৰ শাৰী গিফ্ট দিছিলে, তাৰ পৰাও এযোৰ পিন্ধিব পাৰা। আৰু মই কিনি আনি দিয়াবোৰৰ ভিতৰত এযোৰ যে হেভি ড্ৰেছ আছিলে সেইযোৰ পিন্ধিব পাৰা। অ'কে মা, মই আজি এনেকৈ ৰেডি হ'ম নহয়। আপুনি ক'ব লাগিব তোমাক ইমান ধুনীয়া লাগিছে বুলি। বেয়া লাগিছে বুলিতো ক'বই নোৱাৰিব আপুনি, গাঁৱলীয়া ছোৱালীহে তুমি। তুমি কেনেকৈ ষ্টাইলত ওলাবা সেইটো মোৰ জনা আছে। অ'কে শুনা, মোৰ সন্মানটো ৰাখিবলৈ তুমি চেষ্টা কৰিবা। ঠিক আছে মা। মা, আজি আপোনাক মই বহুত ভালদৰে সন্মান ৰখাবলৈ চেষ্টা কৰিম। এনেকুৱা ষ্টাইলিছ হৈ ওলাম, এনেকুৱা ষ্টাইলত ওলাম, আপুনি ক'ব লাগিব যে এইজনী মোৰ বোৱাৰী হয় নে নহয়। আপুনি গাঁৱলীয়া গাঁৱলীয়া বুলি কৈ হাঁহে নহয়, আপোনাক আজি মই ছাৰপ্ৰাইজ দিম। গাঁৱলীয়া বুলি হাঁহিব আহে, গাঁৱলীয়া হ'লেও কি হ'ল, মইতো শিক্ষিতই ন। গাঁৱলীয়া হ'লো বুলি কিবা এটা নাজানিব পাৰোঁ, কিন্তু মোবাইলটো আছে হাতত, মোবাইলত চাৰ্জ কৰিলে সকলোবোৰ আহিয়ে যায়। আৰু গাউন বুলি কৈছে, হয় মই বাৰু আগতে পিন্ধি পোৱা নাছিলোঁ, কিন্তু এখেতৰ মুখতটো শুনিছোঁ সেইকাৰণে মই আগতেই দুটামান আনি থৈ দিছিলোঁ। টেনশ্যনে নল'ব মা, মই ৰেডি হৈ আছোঁ। বোৱাৰী বোৱাৰী, এইজনীক মানে লৈ যাবই নাপায়, মোৰ ইচ্ছাই নাই কোনো এইজনীক লৈ যাবলৈ। গাঁৱলীয়া ছোৱালী এজনী এইবোৰ পাৰ্টিৰ মূল্য কি বুজি পায়, আৰু মাতাবোৰেও বুজি নাপায়, মাতিলেই হ'ল আৰু। মানে গাঁৱলীয়া ছোৱালী এজনীয়ে এনেকুৱা ইমান ডাঙৰ পাৰ্টি এটা কেনেকৈ এটেণ্ড কৰিব বাৰু, কথা কোৱা ষ্টাইলবোৰ কিবা গাঁৱলীয়া মানুহৰ দৰেই, লৈ যাবলৈ মানে লাজি লাগে মোৰ। তাইক মই ক'লোঁ ষ্টাইলিছকৈ ওলাবা, সন্মান বচাবলৈ চেষ্টা কৰিবা, ষ্টাইলিছ এযোৰ কাপোৰ পিন্ধিবা, কি বা পিন্ধিছা ঠিক নাই আৰু, গাঁৱলীয়া ফুটজনী ক'ৰবাৰ। সেইদিনা মই মাৰ্কেটত যাওঁতে সেইকেইটা কাপোৰ লৈ দিয়াৰ কাৰণেহে মোৰ ল'ৰাইটো ইমান ডাঙৰ মলত লৈ যায়, তাইতো এনেকুৱা কাপোৰবোৰ চইচ কৰি ল'ব পাৰে। কি যে মানে নহয়, ইহঁতে কি পচন্দ কৰিলে এইজনীক নাজানো আৰু। এনেকুৱা চহৰীয়া বোৱাৰী এজনী অনা হয়, কিমান যে ভাল লাগিলে হয়, মোৰ লগতে ষ্টেটাছ মিলিলে হয়, এইজনীক যে কেনেকৈ লৈ যাওঁ নহয়, মোৰ মানে ভাবিয়ে কিবা কিবি লাগিছে। মা, মই ৰেডি। ৱাও, ইমান ধুনীয়া লাগিছে, ক'ত পালা এইযোৰ ড্ৰেছ? অনলাইন আনিছিলোঁ আকৌ মা, হয়নে নহয় বাৰু ষ্টাইলিছ মডাৰ্ণ। এতিয়া আপুনি মোৰ লগত গ'লে লাজ নাপায় আৰু। আৰু এইযোৰ কাপোৰ এনেকুৱা হাই ক্লাছ ফেমিলিৰ পাৰ্টিত গ'লে পিন্ধিব পাৰিনে নোৱাৰি আকৌ? গাঁৱলীয়া হ'লো বুলি আৰু ইমানো নজনা নহয় মা, আপুনি চাগে খুব ভাল পাইছে ন। একো মডাৰ্ণ নহয়, ইমান গৰমত এনেকুৱা কাপোৰ পিন্ধে নেকি, ইমান লং আৰু হাত দীঘল কাপোৰ ইমান গৰমত পিন্ধে নেকি? হে মা, আজিকালি এইবোৰ চলিছেই, আজিকালি গৰমতো দেখোন হাত দীঘল ব্লাউজ, হাত দীঘল কুৰ্তি এইবিলাকেই পিন্ধে, আজিকালি এইটো ট্ৰেণ্ডিঙত আছে। আৰু আপুনি দেখোন হাত দীঘলেই পিন্ধিছে, এইজনীয়ে নাজানে নাজানি কৰি বহুত কথা জানেও। মা, কি হ'ল আকৌ? নাই একো হোৱা নাই, ব'লা। আৰু শুনা, তাত কথা ক'লে কথাবোৰ অকণমান চাই চিতি ক'বা, অলপ ষ্টাইলত ক'বা, গাঁৱলীয়া ছোৱালীটোৰ কথা নক'বা কিন্তু তাত। অ'কে মা। তোমাৰ নামটো কি? মোৰ নাম মিছ ৰাজশ্ৰী দেৱী। তোমাক বহুত ধুনীয়া লাগিছে। থেংক ইউ, থেংক ইউ চ' মাছ, তোমাৰ লগত কথা পাতি ভাল লাগিছে। হয়নে? হয় আকৌ, থেংক ইউ দেই, ৱেলকাম। তুমি আমাৰ বন্দিতাৰ লগতে সিফালে অকণমান এনজয় কৰাগৈ যোৱা, মই তোমাৰ মাৰ লগত অকণমান কথা পাতোঁ, নে কি কোৱা? ঠিক আছে দিয়ক বন্দিতা, ব'লা ব'লা। মিছেছ বৰানী? অঁ কওকচোন। আপোনাৰ বোৱাৰীজনী হিজোৱা নেকি? কিয় নহয়তো, মানে ছোৱালীজনীৰ কথা কোৱাৰ মুডটো অলপ বেলেগ, মই তে কিবা হিজোৱা হিজোৱা যেন পাইছোঁ। হোৱাট ননচেন্স, কি কথা কৈছে আপুনি এইবোৰ? আপুনি মোৰ বোৱাৰীক হিজোৱা বুলি ক'বলৈ আহিছে, কথাকেইটা ষ্টাইলত ক'লে বুলি হিজোৱা হৈ যায় নেকি? কথা ক'বলৈ আৰু কথা বিচাৰি নাপালে, যিটো সঁচা সেইটোৱে কৈছোঁ আকৌ, মই যিটো সঁচা সেইটোৱে কওঁ, কোনোবাই ভাল পাওক বেয়া পাওক মোৰ লগত কথা নাই।
আমাৰ শাহুমা লাজ পালে নে এতিয়া? গাৰ ছোৱালী বুলি হাঁহিবলৈ আহিছিলে, ষ্টাইলত কথা ক'বলৈ দিছিলে, মই কি বেয়াকে কথা কওঁ? গাঁৱৰ মানুহ বুলি আপুনি প্ৰতিটো কথাতে কিয় ইমান অপমান কৰে? আৰে গাঁৱৰ মানুহ হ'লে কি একো কৰিবই নোৱাৰে নেকি? এতিয়া কিয় আপুনি দেখোন অপমানিত হ'বলগীয়া হৈছে? প্ৰতিটো কথাতে গাঁৱলীয়া ফুট বুলি হাঁহিবলৈ আহে মোক। এতিয়া গম পালে? মই ঘৰতে প্লেনিং কৰি আহিছিলোঁ, মই এনেকৈ সিহঁতৰ আগত ষ্টাইলত কথা ক'ম। এতিয়া শিক্ষাটো পালেনে আপুনি? হিজৰা বুলি ক'লে নহয় এতিয়া। আচলতে মই ঘৰতে এইবোৰ সকলোবোৰ প্লেন কৰি আহিছিলোঁ আপোনাৰ ফ্ৰেণ্ডছবোৰৰ আগত আপোনাক অপমানিত কৰাৰ, কাৰণ মই সকলো কথা ক'লে সহ্য কৰিব পাৰিম, কিন্তু প্ৰতিটো কথাতে গাঁৱলীয়া ফুট বুলি হাঁহিলে মই কিন্তু সহ্য কৰিব নোৱাৰোঁ। অ' বোৱাৰীজনীক ইমান ধুনীয়া লাগিছে, একেবাৰে এক্ট্ৰেছ এক্ট্ৰেছ লাগিছে, চহৰৰ ছোৱালী দেখোন পাত্তা নাপায়। মা মোক ভাল লাগিছেনে? মানে এইটো ড্ৰেছত ভালেই লাগিছে বাৰু, মানে মই আপোনাৰ ক্লাবত প্ৰথমবাৰ যাম যে, সেইকাৰণে অকণমান ষ্টাইলিছ ড্ৰেছ পিন্ধি লৈছোঁ, নহ'লে আপুনি লাজত নপৰিব জানো। সিদিনা দীঘল হাতৰটো পিন্ধোতে আপুনি ভাল লগা নাই বুলি কৈছিলে নহয়, তাতে ইমান গৰম, সেইকাৰণে আজি শ্বৰ্ট পিন্ধি লৈছোঁ। ভাল লাগিছেনে নাই আকৌ, নে কিবা কমপ্লেইন আছে আজিও? আজি ধুনীয়া লাগিছে, সিদিনা তুমি মোক তাত অপমান কৰাৰ দৰে হৈছে। অপমান কৰিলোঁ? ক'তনো অপমান কৰিলোঁ মা, আপুনি ষ্টাইলত কথা ক'বলৈ দিছিলে আৰু মই ক'লোঁ। ষ্টাইলত কৈছে, ষ্টাইলত ক'বলৈ যাওঁতে যে অভাৰ কৰিছা তুমি গম পাইছানে নাই? আজি যাতে তেনেকুৱা নহয়, ষ্টাইলত কথা ক'ব নাজানিলে গাঁৱলীয়া মানুহৰ দৰেই ক'বা, তথাপি তেনেকৈ অভাৰ ষ্টাইল কৰি কথা নক'বা তুমি। চিহ, মই বৰ লাজ পাইছোঁ সিদিনা। গাঁৱৰ মানুহে দেখোন খাটি অসমীয়াত কথা কয়, গাঁৱৰ মানুহবোৰে বৰ ষ্টাইল নাজানে নহয়। সিদিনা অকণমান ট্ৰাই কৰিছিলোঁ, বাৰু আজিও অকণমান ট্ৰাই কৰি চাম দিয়ক। হ'ব হ'ব, তুমি আৰু ষ্টাইলত কথা ক'ব নালাগে, আৰু ষ্টাইল দি পেলাই কথা ক'ব নালাগে তুমি, আগতে যেনেকৈ কোৱা তেনেকৈ ক'বা। নালাগে দেই, ইমান ষ্টাইল দি কথা ক'ব নালাগে তুমি, তুমি আৰু ষ্টাইলত কথা কৈ মোৰ মান সন্মান হানি কৰিব নালাগে। যি ক'লা, মানুহে হিজৰা বুলিহে ভাবিলে তোমাক, গতিকে নালাগে, গাড়ী ৰখি আছে আহা। মোৰ মৰমৰ শাহুমাজনী, সিদিনাটো আপুনি আমাৰ গাঁৱলীয়া ভাষাটো আপুনি ক'বলৈ মানা কৰিছিলে আৰু ষ্টাইলত কথা ক'বলৈ দিছিলে, সেইটোৱে কিয়? নিজেই মান্তি হ'লনে আপুনি? একেবাৰতে ক'লে নালাগে নালাগে, তুমি ষ্টাইল দি পেলাই কথা ক'ব নালাগে, আগৰ দৰে কথা ক'বা, গাঁৱলীয়া দৰে কথা ক'বা। পালে এতিয়া মচলাটো? মোৰ অস্তিত্ব, মই এজনী গাঁৱলীয়া ছোৱালী আৰু মই মোৰ অস্তিত্বক সদায় মোৰ লগত ৰাখিম। চহৰলৈ বিয়া হ'লোঁ বুলি চহৰত আহি পেলাই মই চহৰীয়া হৈ নাযাওঁ, চহৰীয়া ঢং নলওঁ মই, মই তেনেকুৱা ছোৱালী একেবাৰেই নহয় শাহুমা। পৰিস্থিতি সাপেক্ষে বাৰু বেলেগ কথা, মা ষ্টাইল দি পেলাই কথা ক'বলৈ আমিও জানো, কিন্তু নকওঁ, ইমান অভাৰ এক্টিং কৰি বেয়া পাওঁ মই, যোন যেনেকুৱা মানুহ তেনেকুৱা হৈ থাকিব লাগে, বেছি দেখুৱাব নালাগে। ৰিয়ান বেটা, অঁ মা, ডক্টৰ শইকীয়া আৰু শইকীয়ানীৰ ঘৰত আজি মেৰেজ পাৰ্টি এটা আছে, গতিকে তুমি বোৱাৰীক লৈ পেলাই যাবা সিহঁতৰ ঘৰলৈ। কিয়, তুমি নোযোৱা নেকি? নাই নাই, মই নাযাওঁ, মোৰ মিটিং এখন আছে, তালৈ যাব লাগে। হ'ব দিয়া, মই ৰাজশ্ৰীক চাই আহোঁ, তাইনো কেনেকৈ ৰেডি হৈছে, যোৱা তুমিও ৰেডি হৈ লোৱা। মা, মই অফিচ যাবলৈ ৰেডি হৈয়ে আছিলোঁ, তেনেকৈ যামগৈ, মই আৰু বেলেগকে নোলাওঁ আৰু। মা, মোক কেনেকুৱা লাগিছে, এইবোৰ কি পিন্ধিছ হতই, চাদৰ মেখেলা পিন্ধি পাৰ্টিলৈ যাবলৈ ওলাইছা? মা, মেৰেজ পাৰ্টি নহয় জানো, মেৰেজ পাৰ্টিৰ কাৰণে চাদৰ মেখেলাযোৰ পিন্ধিছো, অসমীয়া বিয়া যেতিয়া অসমীয়া সাজ পোছাকযোৰে পিন্ধিছো, এইখন তোমাৰ গাঁও নহয় নহয়, তুমি যি মন যায় তাকে পিন্ধিবা। চাদৰ মেখেলাযোৰ খোলাগৈ, ভাল পাৰ্টি ৱেৰ শাৰী এখন পিন্ধি লোৱাগৈ, সিদিনা মই তোমাক এখন আনি দিছিলোঁ নহয়। মা, মই শাৰী পিন্ধিব নাজানো, কি যে পাকবোৰ দি থাকিব লাগে, চাদৰ মেখেলাযোৰে ভাল পাওঁ মই, ইমান চিম্পল, এনেও শাৰী পিন্ধিব নাজানো, তাতে আপুনি ওখ হিল পিন্ধিবলৈও কয়, মই কেনেবাকৈ যদি ক'ৰবাত পৰি থাকোঁ আপুনি দেখোন লাজ পাব। মা, বেয়া নাপাব দেই, মই মানে আগতে এবাৰ ট্ৰাই কৰিছিলোঁ, এনেকৈ পাকবোৰ দি থাকোঁতে এনেকৈ খোজকাঢ়িও চাইছিলোঁ আৰু মই ভৰি মোচোকা খাই পৰি গৈছিলোঁ, তেতিয়াৰে পৰা মই শপত খাইছোঁ শাৰী নিপিন্ধো বুলি। অহো, মই কি কৈ আছোঁ তোমাক, মই মানুহ হয়নে নহয়? মা প্লিজ, আপুনি বেয়া নাপাব, মই শাৰী নিপিন্ধো, মই কৈছোঁনে নাই, এইবোৰ নিপিন্ধিবা, অলপ ষ্টেণ্ডাৰ্ড যোৱা, মোৰ ল'ৰাৰ লগত যাবা। আপুনি যদি বেলেগ পিন্ধিবলৈ কয় পিন্ধিম বাৰু, বাৰু মা, শাৰী বাদেই মই বেলেগ পিন্ধিব পাৰিম জানো, গাউন নহ'লে কুৰ্তি এনেকুৱা, যোৱা তাকে পিন্ধি লোৱা, তথাপি এইযোৰ খুলি লোৱাগৈ। পাৰ্টিলৈ যাবলৈ ওলাইছে, কি যে বুৰ্বক ছোৱালী এজনী আনিলোঁ নহয় মই বোৱাৰী বনাই, যিহে কাপোৰ পিন্ধি ওলাইছে যেন বিহু নাচিবলৈহে যাব, কি যে কাপোৰ কানিবোৰ পিন্ধি ওলোৱা হৈছে নহয়, মোৰ সন্মান মানে গোটেইবোৰ চেছ কৰিহে এৰিবই। মিছেছ শইকীয়ানী, আপোনাক ইয়াতে লগ পালোঁ ভালেই হ'ল,
আপনার লগ পাবলে আপনার ঘরলে যাম বলে ভাবি আসলো মই। আর আপনি এফালে কলে যাবলে আহিছিলে? ও মোর মানে মিটিং এখন আসলে কারখন অকনমান ইয়াতে বেয়া হয়ে গেছে, সন্মুখত যে গ্যারেজটো আছে তাতে দিছো গাড়িখন, ইমান বেশি গরম পড়েছে সেকারণে এইখিনিতে অকনমান রয়ে দিছো, ভাল লাগিছে। আর আপনি কলে গেছিলে কোরবা পার্টি সার্টিলে গেছিলে নাকি, ওয়েডিং পার্টি? ও অমিত যে অমিতহতর ঘর ওয়েডিং পার্টিলে গেছিল। অমিতহতর ঘর? কিন্তু তাতে যে আপনার বয়ারিক লগ পালো, বয়ারিক দেখিয়ে মই হতবাক, এইজনে মানে আকো কিবা এটা গন্ডগোল লগালে, এরপরে মোর শান্তি নোহোয়া হয়ে গেছে, আর নাক কান মোর সকলো কাটিলে, কিবা অদরকারী কিবা পিনি কইছে সাগে তাই, কি যে হব না হয় এই বয়ারিজনিক লই মানে মোর শান্তি নোহোয়া হয়ে গেছে। আর মই তো এক নিজে সিলেক্ট করে কাপড় এজো দি থৈ আইছো পিনিবলে, সিদিনা মই ধুনিয়া পার্টি ওয়ার শাড়ি এখন আনি দিছো 5,000 টাকা দি, তাইক মই সেইখন পিনিহে আহিবলে কৈছিলো, তার সাগে আকো মাকৰ ঘৰৰ পৰা আনা সেই চাদৰ মেখেলা পিনি গল, কি কব আৰু গাঁৱৰ পৰা আনিলে, গাঁৱৰ ছোৱালীহে পচন্দ হয় সিহঁত দুটাৰ, ৰিয়ান আৰু বাপেকৰ, গাঁৱলীয়া ভূত কৰবাৰ, ক'ত কি পিন্ধিব লাগে নাজানে। কালিও মই মুগাৰ সাজ এযোৰ পিন্ধি গৈছো। কি হয়? মুগাৰ সাজ পিন্ধিব ভাল লাগে আকৌ, যদি আপোনাৰ বোৱাৰীকো এনেকুৱা শিক্ষা দিলে হয়, কালি আপুনি শাড়ী পিন্ধিবলৈ দিছিল নহয় জানো, আপোনাৰ বোৱাৰীয়ে শাড়ীৰ পৰিৱৰ্তে কি পিন্ধিলে জানেনে? কি পিন্ধিব আৰু, কিবা পিন্ধিলে চাগে আকৌ চাদৰ মেখেলা। হ'ব দিয়ক আৰু এইবোৰ কথা বাদ দিয়ক, চাদৰ মেখেলা পিন্ধা হ'লেতো ভালেই আছিলে, সেইখন এখন অসমীয়া বিয়া আছিলে, কিন্তু আপোনাৰ বোৱাৰী আজি পিন্ধিলে আমি সকলোৱে দেখি হতবাক হৈ গ'লোঁ, তাই গাঁৱলীয়া ছোৱালী যে সেইকাৰণে ইয়াত আহি অভাৰ স্মাৰ্ট দেখুৱাইছে। আপুনি দেখোন কৈ আছিলে মোৰ বোৱাৰীয়ে একোৱেই নাজানে, গাঁৱৰ পৰা আনিছে একো পিন্ধিবও নাজানে, গোটেইজনী একেবাৰে সহজ সৰল, একো ষ্টাইল কৰিবও নাজানে বুলি কৈছিলে, কিন্তু ইয়াতে দেখোন অভাৰ স্মাৰ্ট দেখুৱাইছে, অসমীয়া বিয়াত ৱেষ্টাৰ্ণ ড্ৰেছ পিন্ধি গৈছে যে। কি ৱেষ্টাৰ্ণ ড্ৰেছ পিন্ধি গৈছে? হয়, আপুনিতো নাজানেই আপুনি মিটিঙলৈ আহিলে নহয় জানো, আপোনাৰ বোৱাৰীকটো আপুনি শাড়ী পিন্ধিব দি থৈ আহিছিলে, মানে দেখিলেই লাজ লগা এটা ৱেষ্টাৰ্ণ ড্ৰেছ, আঁঠুৰ পৰা ওপৰত থকা, আপুনি নিজেই ইমাজিন কৰকচোন, এখন অসমীয়া বিয়াত সকলোৱে চাদৰ মেখেলা পিন্ধিছে, তাত যদি এজনী বোৱাৰীয়ে একেবাৰে আঁঠু লোৱা শ্বৰ্ট ড্ৰেছ পিন্ধি বিয়া খাবলৈ যায় কেনেকুৱা লাগিব? আপোনাৰ ল'ৰা ৰিয়ানক কিন্তু মানিব লাগিব, ইমান পঢ়া শুনা ল'ৰাটো হৈ অসমীয়া ল'ৰাটো হৈ ৰাজশ্ৰীক লৈ তেনেকৈ ঘূৰাই ফুৰাইছেগৈ বিয়াত, আমি যিমানেই মডাৰ্ণ নহওঁ কিয় আমিতো অসমীয়াই ন, অসমীয়া বিয়া চিয়া পাতিলে চাদৰ মেখেলা নহ'লে শাৰী চাৰি এখনকে পিন্ধাই পঠিয়াব, চি এইবোৰ নিপিন্ধাব, এনেকৈ ৱেষ্টাৰ্ণ ড্ৰেছ পিন্ধি বিয়ালৈ নপঠিয়াব, তাকো ইমান শ্বৰ্ট, তাই দেখোন সেনেকুৱা কাপোৰ নাছিলেই, তাই ক'ৰ পৰা পিন্ধিলেনো? মই কি জানিমহে, আমাৰ ক্লাবৰ সকলোৱে আপোনাক গৰিহণা দিছে, মানে কৈছে যে যিজনী মানুহে বেলেগক শিক্ষা দিয়ে সেইজনীয়ে নিজৰ বোৱাৰীক এনেকুৱা শিক্ষা দিছেনে, মুঠতে আপোনাক সকলোৱে গৰিহণা দিছে, আপোনাৰ বোৱাৰীক কোনেও একো কোৱা নাই, খালি এইটোহে কৈছে তাই গাঁৱৰ পৰা আহিছে, চহৰৰ এইবোৰ ডাকবিলাকৰ কথা তাই একোৱেই নাজানে, হয়তো আপুনিয়ে কৰাইছে বুলি কৈছে সকলোৱে। কি আমাৰ ক্লাবৰ মানুহে তেনেকৈ কৈছে? বোৱাৰী গাত মানে একো দোষেই দিয়া নাই, সকলো মোকেই দিছে আৰু। হয় অঁতো আপোনাৰ বোৱাৰী গাত কি দোষ, আপুনি কৈছে কাৰণেহে পিন্ধিছে তাই, আৰু তাইতো নাজানে ন তাই কি পিন্ধিব লাগে কি পিন্ধিব নালাগে, আপুনি যি শিক্ষা দিছে তাই সেইটোহে ল'ব। মা তুমি আজি ইমান সোনকালে আহিলা যে। পাৰ্টিৰ পৰা আমি সোনকালে আহিলোঁ, তাৰপিছত আমি মানে অকণমান ফুৰিবলৈ গ'লোঁ। মই সুধিছোঁ এক এইযোৰ কাপোৰ কোনে দিলে, এইযোৰ কাপোৰটো তাই নাছে? অ' সেইটোহে কথা, তুমি দেখোন তাই চাদৰ মেখেলা পিন্ধিবলৈ মানা কৰিছিলা, আৰু তাই শাড়ী পিন্ধিব নাজানে, শাড়ীত তাই একেবাৰে কমফৰ্টেবল নহয়, সেইকাৰণে মই শ্বপিং মললৈ নি এই ড্ৰেছযোৰ কিনি দিছোঁ। ৰিয়ান মই তোমাক শিকাব লাগিব নেকি যে এখন অসমীয়া বিয়াত এনেকুৱা ড্ৰেছ নিপিন্ধে বুলি? অ' মই কি জানো মা, তোমালোকৰ মাইকী মানুহেহে জানা এইবোৰ, তুমিয়ে কৈছা আকৌ তুমি আকৌ ওলোটাকে এইবোৰ কৈ আছা, কি আছে মানে নহয় তুমি? মা শাড়ী পিন্ধিব নাজানো বুলি মই আপোনাক আগতেই কৈছো, পিন্ধিলে এনেকৈ জুতপুত লাগি পৰিহে যাওঁ, আৰু ইমান ধুনীয়াকৈ মই চাদৰ মেখেলাযোৰ পিন্ধি ললোঁ সেইযোৰ আপুনি মানা কৰি দিলে পিন্ধিবলৈ, সেইকাৰণে মই ভাবিলোঁ এনেকুৱা ড্ৰেছ এযোৰকে পিন্ধি যাওঁ, মই ভাবিলোঁ আপুনি এইযোৰ ড্ৰেছ পিন্ধিলে হেপী হ'ব, এইযোৰ ড্ৰেছ পিন্ধিলে মই হেপী হ'ম, কোনে ক'লে তোক হা, মোৰ নাক কাণ সকলো শেষ কৰিলি তই, আৰু মই কিমান অপমান পাইছোঁ সেইটো মইহে জানো, ক্লাবৰ সকলোবোৰ মানুহে মোক গৰিহণা দিছে তোৰ এইটোৰ ওপৰৰ কাৰণে, তই পিন্ধিলি মোৰ গাতহে জগৰ হ'ল, কিমান মানুহে যে মোক ফোন কৰি আছে মই ফোনটোৱে ৰিচিভ কৰা নাই লাজতে, আৰু এজনীয়েতো মোক ৰাস্তাতে পাই এইবোৰ হাঁহিয়াইছে, তই মানে মোক সকলোতে লাজ দিবলৈ চাই থাকো নেকি, কি হাঁহিয়াইছে মা, তই এই ড্ৰেছ পিন্ধি যোৱাৰ কাৰণে, সকলোৱে যে চাদৰ মেখেলা পিন্ধি গৈছে, তই যে এই আঁঠুৰ ওপৰত পিন্ধা শ্বৰ্ট ড্ৰেছযোৰ পিন্ধি গৈছ তাকেই হাঁহিয়াইছে মোক, মইনো কি ভুল কৰিলোঁ মা, আপুনি দেখোন বিচাৰিছিলে মই এনেকুৱা ড্ৰেছ পিন্ধাটো, নাই বিচৰা মই শাড়ী এখনহে পিন্ধি যাবলৈ কৈছিলোঁ, মই যিখন শাড়ী তোমাক আনি থৈ দিছিলোঁ পাৰ্টি ৱেৰ,
মা, মই আপোনাক বারে বারে কৈ আছো, মই শাড়ী পিন্ধিব নাজানো। শাড়ী পিন্ধিলে মোৰ বৰ আউল লাগে। এবাৰ মই পৰিও গৈছো, তাত যদি মই এনেকৈ পৰি গ'লো হয় আপুনি দেখোন বেছিহে লাজ পালে হয়। তেতিয়া সকলোৱে হাঁহিলে হয়, গাঁৱৰ পৰা অনা ছোৱালী যে শাড়ী পিন্ধিবই নাজানে, কিমান যে হাঁহে। সেইকাৰণে ভাবিলোঁ মা, মই মানুহজনৰ লগত যাম যিহেতু, সেইকাৰণে অকণমান ৱেষ্টাৰ্ণ ড্ৰেছকে পিন্ধি গৈছোঁ। শুনা ৰাজশ্ৰী, আজিৰ পৰা তুমি গাঁৱত যেনেদৰে আছিলা তেনেকৈ থাকিবা। হ'ব, চহৰীয়া হ'বলৈ আৰু চেষ্টা কৰিব নালাগে। গাঁৱত যেনেকৈ যি পিন্ধিছিলা, যেনেকৈ কথা কৈছিলা, তেনেকৈ ইয়াতো ক'বা, তেনেকৈ থাকিবা, মই বেয়া নাপাওঁ। বেছি আধুনিক হ'বলৈ গৈ সকলোবোৰ বেয়া হ'বলৈ গৈ আছিলে, একচুৱেলি মই কমেই পোৱা নাছিলোঁ। নালাগে, তুমি আৰু সলনি হ'ব নালাগে, চহৰীয়া হ'ব নালাগে তুমি। তোমাক মই চহৰৰ বোৱাৰীৰ দৰে আধুনিক কৰিবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু নালাগে, তুমি এনেকৈ চহৰীয়া হ'বলৈ গৈ মই আৰু লজ্জিত হ'ব নোৱাৰোঁ। প্ৰথম যেতিয়া তোমাক মই পাৰ্টিত লৈ যাওঁ ষ্টাইলত কথা ক'বলৈ কৈছিলোঁ, তেতিয়া ইমানেই অভাৰ স্মাৰ্ট দেখুৱালা যে সকলোৱে তোমাক হিজৰা বুলিহে হাঁহিবলৈ ল'লে। আৰু আজিতো তুমি বহুত ডাঙৰ কাম কৰিছা, অসমীয়া বিয়া এখনত এনেকুৱা এযোৰ কাপোৰ পিন্ধিছা, ছি, এজনী অসমীয়া বোৱাৰী হৈ এনেকুৱা কাপোৰ পিন্ধি গৈছা, লাজ নালাগে তোমাৰ? মই গাঁৱৰ ছোৱালী, চহৰৰ কথাবোৰ ইমান নাজানো নহয় মা। হ'ব, তুমি আগতে গাঁৱত যেনেকৈ আছিলা তেনেকৈ থাকিবা ইয়াত, মই আৰু একো নকওঁ। হ'ব, তুমি যেনেকৈ থাকা মই তোমাক তেনেকৈয়ে ভাল পাম। নালাগে দেই আৰু তুমি চহৰীয়া হ'বলৈ, কথাবোৰ শুনি শুনি মোৰ মূৰটো একেবাৰে বিষাই গৈছে। তুমি মোক একাপ ধুনীয়াকৈ চাহ খুওৱা, যোৱা মই ৰুমত যাওঁ, তুমি ৰুমলৈকে লৈ যাবা হা। আৰু শুনা, আজিৰ পৰা তুমি এইবোৰ আৰু পিন্ধিব নালাগে, তোমাৰ যি মন যায় তাকে পিন্ধিবা। তুমি চহৰীয়া হ'ব নালাগে, গাঁৱলীয়া হৈ থাকা তুমি। বোৱাৰী, তুমি মোক ক্ষমা কৰি দিবা, মই তোমাক বহুত গাঁৱলীয়া গাঁৱলীয়া বুলি হাঁহিছিলোঁ, কিন্তু তাৰ পৰিণাম আজি মই নিজেই ভোগ কৰিছোঁ। আৰু আপোনাক অশেষ ধন্যবাদ মা, মোক এজনী গাঁৱলীয়া বোৱাৰী হিচাপে স্বীকাৰ কৰাৰ বাবে। অহ মাই গড ৰিয়ান, আজি মই বহুত হেপ্পি জানানে, মায়ে যে নিজৰ ভুলবোৰ ৰিয়েলাইজ কৰিব পাৰিছে। আচলতে মই মাক ৰিয়েলাইজ কৰাবৰ কাৰণেহে এইবোৰ কৰিছিলোঁ, মই এনেকুৱা নহয় একেবাৰে। মই জানো নহয় তুমি কেনেকুৱা, মই গম পাইছোঁৱেই। দেউতা আৰু তুমি গাঁৱত যেনেদৰে মোক দেখিছিলা তেনেকৈয়ে পচন্দ কৰি মোক বিয়া পাতি আনিছা, কিন্তু মায়ে দেখোন মোক গাঁৱৰ ছোৱালী বুলি কেতিয়াও দেখোন একচেপ্টেই কৰিব বিচৰা নাছিল, এজনী চহৰীয়া বোৱাৰীহে বিচাৰিছিল। আজি মই বহুত হেপ্পী জানানে, মায়ে যে নিজ মুখেৰে কৈছে তুমি গাঁৱৰ দৰে থাকা, গাঁৱলীয়া ছোৱালীৰ দৰে থাকা। আচলতে নিজৰ সংস্কৃতিটো কেতিয়াও পাহৰি যাব নালাগে। অবভিয়াছলি ৰাজশ্ৰী, এতিয়া তুমি হেপ্পী, ময়ো হেপ্পী। মাক এসেকা দিয়াৰ মোৰে প্লেন আছিলে এইটো, কেনে লাগিলে কোৱা প্লেনটো? ভালেই কৰিলা, মায়ে সেইকাৰণেতো ৰিয়েলাইজ কৰিব পাৰিছে, নহ'লেতো মায়ে তোমাক যে কেনেকৈ ট্ৰিট কৰাইছিলে সঁচাকৈ বেয়া কৰি পেলালেহেঁতেন। এতিয়া ব'লা, ৰুমত অকণমান আৰাম কৰি লওঁগৈ। ব'লা, বহুত ভাগৰি জুগৰি আহিছোঁ।